নীৰৱতাৰ কবিতা কথা বৰষা ৰাভা। আজি নীৰৱতাৰ ভাষাৰে আপোনালৈ বুলি এটি কবিতা লিখিম। মাজনিশা আপোনাক জনাই দিম কোনো নাথাকিব, থাকিব মাথো আপুনি মই আৰু এজাক জোনাক। সকলোবোৰ আপুনি নিজে বুজিব লাগিব, মই একো নকওঁ। মাথো আপোনাৰ সোণাৰুফুলীয়া দুনয়নত চাই ৰম। আপুনি কিন্তু মোক বাধা নিদিব। মোৰ মেঘাবৃত্ত হৃদয়খনে নীৰৱতাৰে স্পষ্টকৈ বহু কথাই বুজাব। বুজিব নোৱাৰাটো আপোনাৰ ব্যৰ্থতা। নীৰৱতাৰ ভাষা কেনেকুৱা ময়ো নাজানো, মাথো এটা কথাই জানো, অপ্ৰকাশ্য কথাৰ অনুভৱ গাথা, যাক ক'ব নোৱাৰি বুজিবহে পাৰি। মোৰ তেজৰঙা বুকুত এবাৰ স্পৰ্শ কৰি চাব, কি ঠিক ক্লান্ত হৃদয়খনে জিৰাবলৈ ঠাই অকণ পায়। সেই একে হৃদয়ৰ একে আকাশ, তাতে কেতিয়াবা তৰা ফুলে, কেতিয়াবা মেঘে থাকে, কেতিয়াবা বৰষুণ হৈ ধুৱায়, কেতিয়াবা খৰাং হৈ শুকুৱায়। অস্তিত্ব কিন্তু একেটাই, আপুনি নিজেই বুজিব লাগিব। বাস্তৱিকতাৰ পিংগলত দহিব দিয়া নাই মোৰ সমস্ত ভালপোৱা। ভালপোৱাত হেনো বিনিময় নাথাকে, সেইবাবে হয়তো ৰৈ গলো। হৃদয়খন মোৰ, অথচ ৰৈ গল আপোনাৰ লগত। চঞ্চলা আৱেগবোৰো আজি দুয়োঠতে সীমাবদ্ধ, প্ৰকাশ কৰাৰ ইচ্ছা আজি আৰু নাই। কিমান ভাল পাওঁ আপোনাক, মোৰ সজল দুনয়নে ক'ব নীৰৱতাৰে। কিমান ভাল পাওঁ আপোনাক।